গুড মর্নিং ফ্রেন্ড সকল, আশা করি সকলে ভাল আছা। সো ফ্রেন্ড সকল, আজি মই আপোনাকৰ অসৰত অতি বহুত বহুত এটা ভাল খবৰ লৈ আনিছো। সো ফ্রেন্ড সকল, আপোনাকে নিশ্চয় চামলে চাই আছা। সো ফ্রেন্ড সকল, আসাম পুলিশত আকৌ পদ মুকলি হৈছে। সো 2020 চনত সো কিমান পোষ্ট মুকলি হৈছে, সো আপোনাকে নিশ্চয় চাই আছা। 131টা পদ মুকলি হৈছে, ইয়াৰ পোষ্টবিলাক আপোনাকক মই জনাই দিম। সো ভিডিওটি স্কিপ নকৰাকৈ সম্পূৰ্ণ চাওক। সো ফ্রেন্ড সকল, ইয়াত আপোনালোকৰ মানে এজ কিমান লাগিব আৰু কোৱালিফিকেশ্যন কিমান লাগিব, চ' আজিৰ এই ভিডিঅ'টোত আমি সকলো আপোনালোকক জনাই দিম। চ' বলক এতিয়া আমি আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডসকল, এতিয়ালৈকে যিসকল ফ্ৰেণ্ডে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এই জব লেটেষ্ট চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰক আৰু পাছত থকা বেলটো বজাই দিয়ক, যাতে নতুনকৈ ভিডিঅ' আপলোড কৰাৰ লগে লগে মোৰ ভিডিঅ'টো প্ৰথমতে চাব পাৰিব। চ' বন্ধু হ'ল, আজি আপোনালোকৰ আসাম পুলিচ ৰিক্ৰুটমেণ্টত 131টা পদ মুকলি হৈছে। এই পদকেইটা হৈছে আপোনালোকৰ বাবে ইণ্ডাষ্ট্ৰি এণ্ড কমিশ্যনাৰ আসাম ৰিক্ৰুটমেণ্ট 2020 এপ্লাই ফৰ 131 এক্সটেনশ্যন অফিচাৰ, এক্সটেনশ্যন অফিচাৰ, জুনিয়ৰ এচিষ্টেণ্ট এণ্ড আদাৰ ভেকেঞ্চ। চ' আৰু অন্য বিভাগত পদ মুকলি আছে। চ' আমি আপোনালোকক এডভাৰ্টাইজখন সকলোৱে দেখুৱাই দিম। চ' বন্ধুসকল, ইয়াত চাওক, আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ইয়াৰ লাষ্ট ডেটখন। মই অলৰেডি আগতে কৈ দিছোঁ আপোনালোকক লাষ্ট ডেটখন কিমান হয়। তাৰপিছত আপোনালোকৰ ইয়াত মানে পোষ্টবিলাক দিয়া আছে, মই আলোচনা কৰিম আপোনালোকক। পোষ্টবিলাক হৈছে ফ্ৰেণ্ডসকল, ইয়াত চাওক, 1 নম্বৰ এক্সটেণ্ট অফিচাৰ ইন ডিষ্ট্ৰিক্ট। চ' ইয়াত আছে 87টা। চ' ইয়াত আপোনালোকৰ পে হ'ব 14,000-49,000 আৰু আপোনালোকৰ প্লাছ গ্ৰেড পে থাকিব 8,700 টকা। তাৰপিছত আপোনালোকৰ ইকোনমিক্স ইনভাৰজেশ্যনৰ থাকিব বন্ধুসকল। চ' বন্ধুসকল, 2 নম্বৰটো হৈছে ইকোনমিক ইনভিজিটৰ, মানে ইয়াত আছে আপোনালোকৰ 24 পোষ্ট, মানে 24টা পোষ্ট আছে ইয়াত। তাৰপিছত আপোনালোকৰ গ্ৰেড পে ইয়াত একেই আগৰ দৰেই থাকিব। তাৰপিছত 3 নম্বৰ জুনিয়ৰ এচিষ্টেণ্ট, মানে হেডকোৱাৰ্টাৰ, ইয়াত আছে 16টা পোষ্ট। তাৰপিছত নেক্সট আপোনালোকৰ গ্ৰেড পে চেম, মানে 14,000-49,000 আৰু ইয়াত আপোনালোকৰ যিটো গ্ৰেড থাকিব, মানে গ্ৰেড পে, এইটো আপোনালোকৰ 6,200 টকা থাকিব। তাৰপিছত ষ্টেণ্ড গ্ৰাফাৰ, এইটো হেডকোৱাৰ্টাৰ হয়। চ' ইয়াত আছে পোষ্ট 4খন, চ' 4টা পোষ্ট আছে ইয়াত আপোনালোকৰ 14,000-49,000 আৰু আপোনালোকৰ গ্ৰেড পে থাকিব 8,700 টকা। তাৰপিছত আপোনালোকৰ বন্ধুসকল, ইয়াত আছে আৰু আপোনালোকক মই আমি জনাই দিছোঁ ইয়াত আপোনালোকৰ এজ লিমিটেডটো কিমান লাগিব। চ' ফ্ৰেণ্ডসকল, আপোনালোকৰ ইয়াত মাষ্ট বি আপোনালোকৰ 38 ইয়াৰ, মানে 18 বছৰৰ পৰা 38 বছৰ হ'ব লাগিব, তেনেহ'লে ইয়াত এপ্লাই কৰিব পাৰিব। আৰু বন্ধুসকল, আপোনালোকৰ ইয়াত চাওক, এইটো বৰণ বিফৰ, মানে বৰণ অৰ বিফৰ ইয়াৰ। চ' ইয়াত চাওক আপোনালোকৰ 1 তাৰিখ 1 মাৰ্চ 2002 এণ্ড দ্য আফটাৰ। চ' আফটাৰ আপোনালোকৰ 1 তাৰিখ 1 মাৰ্চ 1982 চনৰ পৰা এইখিনি আপোনাক হ'ব লাগিব, তেনেহ'লে আপোনালোকক ইয়াত এপ্লাই কৰিব পাৰিব। আৰু ৰিলেকশ্যন আপাৰ এজ লিমিটেড, চ' ইয়াত আপোনালোকৰ 5 বছৰ দিয়া হৈছে এছ চি এছ টি আৰু এছ টি এইচ চৰ কাৰণে 5 বছৰ ৰেহাই দিয়া হৈছে। তাৰপিছত 3 ইয়াৰ কেছ কেণ্ডিডেট বিলং উইথ অ' বি চি এণ্ড এম অ' বি চি কাৰণে 3 বছৰ দিয়া হৈছে ৰেহাই। তাৰপিছত আপোনালোকৰ ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব। চ' বন্ধুসকল, ইয়াত থাকক 3 ইয়াৰ ডিপ্ল'মা কেমিকেল, চ' আপোনালোকৰ 3 ইয়াৰ ডিপ্ল'মা কেমিকেল থাকিব লাগিব। তাৰপিছত মেকানিকেল, চিভিল, টেক্সটাইল, কম্পিউটাৰ, ইলেকশ্যন, পাৰ্চনেল, ফল্ড আৰু ইলেক্ট্ৰিচিয়ান, ইঞ্জিনিয়াৰিং আৰু টেকন'লজি, ৰিজনিং ইনষ্টিটিউট, চ' আপোনালোকৰ আৰু মেনেজমেণ্ট, যিকোনো গভৰ্ণমেণ্ট ইনষ্টিটিউটৰ পৰা আপোনালোকে পাছ কৰিলেই ইয়াত এপ্লাই কৰিব পাৰিব। তাৰপিছত নেক্সট আছে আপোনালোকৰ ইকোনমিক্স ইনভিজিটেশ্যন, ইয়াত আপোনালোকৰ বেচেলাৰ ডিগ্ৰী, মানে আপোনালোকৰ বেচেলাৰ ডিগ্ৰী বা বি এ আপোনালোকৰ কমপ্লিট হ'লে ইয়াতেহে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ মানে ইকোনমিক্স ইনভিজিটেশ্যন থাকিব লাগিব ছাবজেক্ট। তাৰপিছত জুনিয়ৰ এচিষ্টেণ্ট হেডকোৱাৰ্টাৰ লেভেল, চ' গ্ৰেজুৱেশ্যন, চ' আপোনালোকে ইয়াত আৰ্টছ, ছায়েন্স, যিকোনো কমাৰ্চ হ'ব পাৰে, তেনেহ'লে ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত ষ্টেনগ্ৰাফাৰ, চ' ইয়াতো আপোনালোকৰ গ্ৰেজুৱেশ্যন এনি ষ্ট্ৰাম, চ' আপোনালোকৰ যিকোনো কলেজৰ পৰা বা ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিলে ইয়াতহে এপ্লাই কৰিব পাৰিব। আৰু লগতে আপোনালোকক আই টি আই চাৰ্টিফিকেট থাকিব লাগিব এখন, যিকোনো আসাম গভৰ পৰাহে হওক, তেনেহ'লে ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত নেক্সট আপোনালোকৰ ইয়াত এপ্লিকেশ্যন ফিজটো নিজে ইয়াত দেখিবলৈ পাইছে নীল, চ' এপ্লিকেশ্যন ফিজ আপোনালোকৰ কোনো ধৰণৰ ফিজ নোৱালো হ'ব। তাৰপিছত ছিলেকশ্যন প্ৰচেছ, চ' আপোনালোকৰ ছিলেকশ্যন প্ৰচেছখন ইয়াত দিয়া হৈছে, দিয়াৰ উইল বি টু টেষ্ট, ফাৰ্ষ্ট প্ৰেছ টেষ্ট এণ্ড ছেকেণ্ড প্ৰেছ টেষ্ট ফৰ অল দ্য এবভ মেনশ্যন পোষ্ট। চ' আপোনালোকক যিবিলাক পোষ্ট দিয়া আছে, পোষ্ট হিচাপে আপোনালোকক ৰিটেন টেষ্ট এটা ল'ব। তাৰপিছত আপোনালোকক এটা কম্পিউটাৰ টেষ্ট নলেজ হ'ব, চ' এই দুটা টেষ্ট আপোনালোকক মাষ্ট বি হ'ব। তাৰপিছত ইয়াত আপোনালোকে হাউ টু এপ্লাই, চ' আপোনালোকক যিখন আমাৰ আসাম পুলিচৰ অফিচিয়েলি ৱেবছাইট হয়, কাৰণ এইটো মানে আমাৰ আসাম পুলিচৰ ফালেহে, মানে এইটো ডিপাৰ্টমেণ্টৰ পৰাহে এইটো দিছে, চ' এইখিনি আপোনালোকৰ ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব।
সো বন্ধুসকল, 17 তারিখৰ পৰা আৰম্ভ হ'ব আৰু এডভাৰ্টাইজমেণ্ট ফণ্ড ইয়াৰ লিংক দিয়া আছে মোৰ ডিছক্ৰিপশ্যন, তাতে গৈ আপোনালোকে ভালদৰে চাব পাৰিব আৰু আপোনাৰ লিংক দিয়া থাকিব। সো বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিয়ক। জয় আই অসম।